AIUDF ni gahai maulana buddin azmal ko gokhrang rawjon sankari dang cabinet montri or khawgra bromwa baksani musulfrao montri uzi bromwa maulana buddin azmal ko sankari nane bundang undai baisani juli ko hefazap hanani azmal ni bibungtia jobot lazinangthau dinai baksa jilani musulfrao abad bipanni khungnai manse haba phariyao bahagala nane bebadi gokhrang batra ko bunga cabinet montri or khawgra bromwa AIUDF ni gahai maulana buddin azmala gibi montri ni seo bungnai batra ko dukhunangthau hanani montri bromwa bungbawo montri uzi লগেছে বুবাওদং ইসলাম ধর্মনি সুবংপ্রা উন্ডাই বৈসাও জুলি জানাইকো হেফাজাব হনাইনি বিবুংতিয়া দিনেনি সুবং সমাজাও জবত লাজিনাংথাও গডিন ভাবে চলিয়া এটা বিবাদ আর তার ইন্টারপ্রিটেশন তো কি বিভিন্ন জনে বিভিন্ন ধরনের দি আছে কিন্তু এটা ডাঙর ইস্যু ভারতবর্ষর এইটো আর এইটো রাষ্ট্রীয়ভাবে সমাধান করব পড়া বিষয় সমাধান করব লগা বিষয় তাত খুব মানে সেনসিটিভলি খুব মানে ডেলিকেটলি মানুহবিলাক আগবাঢ়ি আহি পেলাই ডিবেটটো কৰিলে ভাল কিন্তু এই কেইদিন আগত আমাৰ AIUDFৰ সভাপতি সন্মানীয় বদৰুদ্দিন নাজমল তেওঁ যে যিটো মন্তব্য দিছে মুখ্যমন্ত্ৰীক উদ্দেশ্য কৰি পেলাই তো লাভজী হাটৰ লগত কিবা সম্পৰ্ক আছে জানো ব্যক্তিগতভাৱে যেনেধৰণৰ যিটো শালীনতা চেৰাই গৈ যি মন্তব্য প্ৰদান কৰিছে এইটো দুৰ্ভাগ্যজনক এইটো উঠাই লোৱাটো ভাল আর রাজনীতি যদি মূল্যবোধর রাজনীতি করবলে আহিছে তা মূল্যবোধর বিবাদ বা ডিবেট করবর কারণে বিভিন্ন বিষয় আছে ইস্যু আছে এইবিলাকত আমি আলোচনা করব পারো কিন্তু তেনে ধরনের এটা থুলুঙ্গা আর শালীনতা সেরাই যাওয়া মন্তব্যবিলাক দি পেলায় রাজনীতির যে বাতাবরণ এই কলুষিত করব নালাগে তো এই মন্তব্যটা উঠাই লওয়াটো ভাল বলে মই ভাবো কারণ জানো আজিলেকে যিমান ধর্মগ্রন্থবিলাক পড়িছো বাল্যবিবাহ কোনো ধর্মতে মানে এই মান্যতা পোৱা বিবাহ নহয় বাল্য বিবাহ ইলেগেলে হয় অনৈতিক হয় অমানৱীয় হয় আৰু বাল্য বিবাহটো ৰোধ কৰিবৰ কাৰণে সকলো ধৰ্মৰ মানুহে একেলগে কাম কৰাটো ভাল সেই সময়ত এটা বিশ্বাস আছিলে যে মানুহবিলাক নিজৰ বংশৰ মাজত এটা বিয়াটো কৰি পেলাই বংশ ৰক্ষা কৰাৰ কামটো কৰিছিল কিন্তু আজিৰ দিনত আধুনিক যুগত বিজ্ঞান প্ৰযুক্তিৰ যুগ আৰু আজি মানুহ উদারতাবাদক মাদক চিন্তা করে তার বিয়াটো ব্যক্তিগত এটা অধিকার তার কোনো সীমা নাই তো আমি ক্রস করে যাব পাৰো কিন্তু তেনে ক্ষেত্রত বাল্য বিবাহটো আমি যদি কোনোবাই ইয়ার সমর্থন দিয়ে এটো এই আধুনিক যুগত দুই মানে একবিংশ শতিকাত মানবতার বিরুদ্ধে এটা অন্যায় করা হব কম্বাইন হার্ভেস্টার মেশিন আসলে 25 লাখ টাকাকৈ ফার্মার্স প্রডিউসার কোম্পানিবিলাক দিয়া হয়েছে 90% সাবসিডিত 25 লাখ টকীয়া যিটো মেচিন এইটো 2.5 লাখ মাত্ৰ দিব লাগে বেনিফিচিয়াৰীসকলে ইয়াৰ দ্বাৰা দি ধান কাটা ধান মাৰা আৰু ষ্টৰেজ কৰা ঘৰলৈ লৈ যোৱা সেইখিনি গোটেইবিলাক কাম হৈ যাব কাৰণ বা বৰ্তমান যুগত চৰকাৰটো ধান প্ৰডাকশ্যনত বা পেডি প্ৰডাকশ্যনত খুব গুৰুত্ব দিছে কিন্তু আজিকালি লেবাৰৰ খুব ক্ৰাইচিছ আহি গ'ল মানুহে অকলে অকলে বহুত কাম কৰিব লগা হয় এইকাৰণে এইবিলাক মেচিনৰ বাহিৰে আমি একো কাম কৰিব নোৱাৰোঁ আৰু লগতে বি কিপিংটো খুব মানে বাক্সাত জোৰ দিয়া হৈছে আজিৰ দিনত মানে 71টা যিটো বক্স বি কিপিঙৰ কাৰণে মৌ যিটো পালন তাৰ কাৰণে বিতৰণ কৰা হ'ব মই আনুষ্ঠানিকভাৱে 3খন মানে বক্সখন বিতৰণ কৰি দিছোঁ চ' আজি যিটো দিন মোৰ বাবে খুব মানে ভাল লগা দিন আজি ৰাতিপুৱাৰ পৰা মই MLLED ফানৰ 13টা স্কিম উদ্বোধন কৰিছো মানে আৰম্ভণি কৰিছো নংঠাঙা সানাই সানাই বেৰামনি জেঙেয়াও গগলিদিং নামা যদি নংঠাঙা সানাই সানাই দংলা জিংগা সিলাংগো গয়া চিৰাং জিলানি বেংথল গেট সাফা কৰিয়াও দায়ে এসআই নিউৰো থেৰাপি সেন্টাৰ দংছাই বে থেৰাপি সেন্টাৰাও নংঠাঙা গৰলৈনে দেহানি সানাই সানাইকো ফাহামথাই লানে হাগন बे आथिं सानायानो जाग्रोदों ओमफ्राय जानाया एसे सिगांनिफ्रायनो जाखादों ओमफ्राय बिदिनो गुबुन गुबुन मुलि जाबायदों ओमफ्राय हामाखै दिनैनि ट्रिटमेन्टआ नङा आङो एसे मोजां मोनसिनबाय जेरै सिं सानाय आफादावरि सानाय मोदोम जरा सानाय आइजोफोरनि जेंना खर' सानाय बायदि बेरामखौ फाहामनाय जायो लोगोसेयैनो बे सेन्टाराव थानानै फाहामथाय लानो हानायनिबो सुबिदा खालामदों नोंथांमोनहा एएसआइ न्यूरोथेरापी सेंटराव फाहामथाय लानो गोसो दंब्ला नैबे मबाइल नम्बर 7620160459 नङाब्ला 9476
977956 थोंजों सुलाद लानो हागोन।